বাবে পিছুৱাই দিয়া হৈছে সকলো প্ৰতিযোগিতামূলক পৰীক্ষা। অহা 26 জুলাইত অনুষ্ঠিত হ'ব নীটৰ পৰীক্ষা। 19-23 জুলাইৰ ভিতৰত অনুষ্ঠিত হ'ব JEE পৰীক্ষা। IIT JEE পৰীক্ষা অনুষ্ঠিত হ'ব জুলাইৰ ভিতৰতে। IIT JEE পৰীক্ষাৰ দিন ঘোষণা কৰা হ'ব অতি শীঘ্ৰে। CBSEৰ বোৰ্ড পৰীক্ষাৰ দিন সন্দৰ্ভতো ঘোষণা কৰা হ'ব দুদিনৰ ভিতৰত। মহাবিদ্যালয়সমূহৰ বাকী থকা পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব জুলাই মাহৰ ভিতৰতে। এই তথ্য প্ৰকাশ কৰে কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰী ৰমেশ পোখৰিয়ালে। কৰোনাৰ বাবে পিছুৱাই দিয়া হৈছে সকলো প্ৰতিযোগিতামূলক পৰীক্ষা। অহা 26 জুলাইত অনুষ্ঠিত হ'ব নীটৰ পৰীক্ষা। 19-23 জুলাইৰ ভিতৰত অনুষ্ঠিত হ'ব JEE পৰীক্ষা। IIT JEE পৰীক্ষা অনুষ্ঠিত হ'ব জুলাইৰ ভিতৰতে। IIT JEE পৰীক্ষাৰ দিন ঘোষণা কৰা হ'ব অতি শীঘ্ৰে। CBSEৰ বোৰ্ড পৰীক্ষাৰ দিন সন্দৰ্ভতো ঘোষণা কৰা হ'ব দুদিনৰ ভিতৰত। মহাবিদ্যালয়সমূহৰ বাকী থকা পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব জুলাই মাহৰ ভিতৰতে। এই তথ্য প্ৰকাশ কৰে কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰী ৰমেশ পোখৰিয়ালে।